তো আজি ৰাতিপুৱা উলাই দিলো পুরা তো ৰাতিপুৱা ফোন কৰিছিল ঠিকাদাৰজনে তো মাল অলপ লৈ যাব লাগে বলে তো হাতী ঘৰত কাম চলি আছে তো তাৰ কাৰণে ইফালে চিমেণ্ট ললো 10 বস্তা তাৰপিছত ৰড এক বান্ডল তাৰপিছত কাঠ আছিল কিন্তু কাঠটো লোৱা নহ'ল তো মালিকটো ফোন কৰি ক'লা কি পটাপট মালখিনি লৈ যা মিস্ত্ৰী বহি আছে সেইকাৰণে মাল চাল পুৰা লোড কৰি কিনে এতিয়া যাই আছোঁ পুৰা হাতী ঘৰে লাহে লাহে তো বেছি জোৰে যাব নোৱাৰোঁ বোলে 10 পিক চিমেণ্ট ৰ'ড আছে না তো লাহে লাহে যাই আছোঁ বোলে ৰ'ডো আছে চিমেণ্টো আছে তো সেইকাৰণে ব্লক পটাপট যাওঁ মালখিনি পেলাই থৈ আহোঁ সেইটো টিপ মাৰি আহোঁ তাৰপিছত ক'ত যাওঁ কি যাওঁ তো ইয়াত চিমেণ্ট আৰু ৰ'ড নুমাই দিলোঁ তো এইটো কি বা বনাই আছে গম নাপাওঁ ঠিকাদাৰেতো আৰু আমাক ইমান জানকাৰী নিদিয়ে না ক'ত কি বনাই আছোঁ তো সেইকাৰণে যিখিনি কৰিব লাগে সেইখিনিয়ে কৰোঁ তো চিমেণ্ট ৰ'ডখিনি আনবা দিয়ে তাকে আনি পিনে পেল থৈ পিনে গুচি যাওঁ আৰু তাৰপিছত আহি পিনে পেলাই দিলোঁ এইখিনি তো সদায় আনি থাকোঁ মানে কি আৰু মাজে মাজে আনি থাকোঁ সেইকাৰণে হ'লেও আজি এটা ভিডিঅ' বনাই দিলোঁ আপোনালোকৰ কাৰণে তো ক'ত মাল পেলাওঁ কি কৰোঁ তো ইয়াতে মাল পেলাই দিলোঁ ৰ'ড আৰু চিমেণ্টখিনি তো এতিয়া যাই থাকোঁ ইয়াৰ পৰা লাহে লাহে পানীলৈকে তাৰপিছত ক'ত কি টিপ হয় আৰু দেখা যাওক তো ব'লক যাই থাকোঁ তো মাল চালখিনি আনলোড কৰি পিনে এতিয়া যাই আছোঁ পানীলৈকে তো পানীৰে কি হয় ঠিক নাই আৰু তো যাই পিনে চাই লওক কি হয় ক'ৰবাত টিপ পাই যাব পাৰোঁ তো সেইকাৰণে ইয়াতে মালখিনি পূৰা নুমাই পিনে এতিয়া যাই আছোঁ লাহে লাহে তো এতিয়া চিধাই একদম পানীৰে যাম আৰু পানীৰে যাই পিনে ৰখিম ক'ত কি টিপ পাওঁ ফোন আহিলে ফোন কৰিলে গুচি যাম আৰু এতিয়া যাই আছোঁ পানীলৈকে তো ব্লক তো বাৰেণ্ডাৰ কাৰণে কাঠ আৰু টিং অনাৰ কাৰণে ফোন কৰিছে তো ইয়াত বাৰেণ্ডা বনাই আছে তো নুমাই দিলোঁ মালখিনি পটাপটকৈ এতিয়া যাওঁ তো মালখিনি নুমাই আহিলোঁ নুমাই আহি পিনে ভাবিছোঁ নদীটোতে বহুত হাতটো আৰু ভৰিখন ধুই যাওঁ মজাকৈ কি ধুনীয়া চাফা পানী একদম পূৰা ধুনীয়া একদম মাছ চাছ দেখাই পায় তো মোৰ ভৰিত এটা কিবা মাছে লাগিছিল নে কি বা লাগিছিল মই একদম পূৰা জাপ মাৰি উঠছোঁ ইয়াত তো মাছে আহিছিল পূৰা ভৰিত একদম খুন্দাই পিনে পলাইছে তো কি ধুনীয়া একদম পানী চাফা পানী একদম পূৰা হাত ভৰিখন ভালকৈ ধুই ল'লোঁ তো চিমেণ্ট টিমেণ্ট লগা আছিল না তাৰপিছত এইবিলাক কাঠৰ কুৰা কিবা কিবি লাগিছে সেইকাৰণে হাত ভৰিখন ভালকৈ ধুই ল'লোঁ ধুই লৈ পিনে এতিয়া যাই থাকোঁ আৰু লাহে লাহে তো পূৰা চৰ্দি হৈ পেলাই লাগিছে একদম পূৰা দেহাৰ একদম অৱস্থা নালাগিছে তো চৰ্দি কমি যাব লাহে লাহে দুইদিন পিছতে কমিব গৰম পানী খাই আছোঁ না ঠিক হৈ যাব তো সেইকাৰণে এতিয়া যাওঁ পটাপট পানীৰিত আৰু ক'ত কি পাওঁ ঠিক নাই আৰু তো আমাৰ পানীৰ কিহৰ খেতি নাই এইবিলাক কুঁহিয়াৰৰ খেতি ধানৰ খেতি চাহপাতৰ খেতি তাৰপিছত কলগছৰ খেতি চবৰে খেতি একদম এভেইলেবল খালী ভাঙৰ খেতি অহ চৰি মানে এইটো বস্তু আছে বাৰু এতিয়া এইবিলাক গাখীৰ লৈ ল'লোঁ অলপমান চাহ খাওঁ ঘৰত যাই পিনে মোটামুটি ভাড়া হৈ গ'ল এতিয়া ঘৰত যাই আছোঁ গাখীৰৰ পেকেটটো লৈ পিনে তো পূৰা মজাকৈ মাইক চাহে বনাব তেনেকৈ কি কৰোঁ চাওঁ যাই লওঁ আৰু গোটেই ঘৰত সেইখানে যাই থাকোঁ আৰু সেইখানে এতিয়া নাপাবিলাক চাওঁ না পূৰা ওঠৰ চাহে নাম্বাৰ বাপৰে বাপ সোমাই যায় আছে সেইবিলাক চলি চলিবিলাক ছুটি হ'লে এতিয়া ঘৰত যাওঁ ঘৰত তাৰ আত্তাৰে তো আহি পেলাই ঘৰ আহি পিনে মাইকলৈ কি চাহ খাব নালাগে ভাত হৈছে ভাততে খাব তো ৰাতিপুৱাৰে আঞ্জা আছিলে
তো এখানে অলপমান ইটা বাজিল এগারোটা মানে পাচ্ছি। তো এফালে মায়ে এফালে কিবা কিবি বনে আছে, ঘরটা দিও আছে, এফালে আলুর আঞ্জা বনাইছি এফালে পুরা চৌকাতে। মই ভাবছো কি ভাতটকে খাই লো দুটামান, এই মুরগি একদম কণ্টা মুরগি গেলা মই ভাতে খাম, ময়ে ভাত খোৱা নাই, সি আগতে ভাত খাবায়, একদম সচ্ছ মুরগি ছিল। তো ভাত পানী খাই ললো, ভাবছো কি এটা একবার পথাৰৰ পৰা আহোগে, বাইকখন একবার স্টার্ট করে দিছো। ৰাতিপুৱা ৰাতিপুৱা ষ্টাৰ্ট কৰা নাছিল না, তো সেইকাৰণে এতিয়া পুৰা মজাকৈ অলপমান ষ্টাৰ্ট কৰিলোঁ, অলপমান গৰম হ'ব দিওঁ। এতিয়া আৰু আধা ৰাস্তাতে ঘৰকৈ বন্ধ হৈ দিব না, এনেও ৰাতিপুৱা ৰাতিপুৱা গাড়ীখন ক'ৰবাত লৈ যোৱাৰ আগতে অলপমান গৰম হ'ব দিবই লাগে, এইটো এটা নিয়ম আৰু। তো গাড়ীখন ষ্টাৰ্ট কৰিলোঁ, গধুলবিলা হয়। তো এতিয়া গাড়ীখন আগফালে ৰাখি থৈছোঁ, তো মই এতিয়া দোকানত বহি আছোঁ, তো মায়ে ক'ৰবাত গৈছে, তো সেইকাৰণে দোকানতো বহি আছোঁ, অলপমান কিবা কিবি পঢ়ি আছোঁ অলপ চলপকৈ। এইফালে যোনটো কি ধুনীয়াকৈ একদম পুৰা দোকানৰ সন্মুখামুখি দেখা পাই চাওকচোন, এইফালে মই বহি আছোঁ আৰু এইফালে যোনটো বহি আছোঁ পুৰা। তো সেইকাৰণে দোকানত বহি আছোঁ অলপমান টাইম। তো আজি ভিডিঅ'টো এইখিনি চাই, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।